গাইজ, কি খবৰ? ভালে আছানে? তো আজি মই ক'ত উপস্থিত আছো? এয়া কিলৰ ভাণ্ডাৰত উপস্থিত আছো আজি মই। এয়া কি মজা! এইখন ঠাই আমাৰ ঋষু বেলপাৰাতে আছে। ঋষু বেলপাৰা বাকৰা বুলি কয় এইখন ঠাইৰ নাম। তো ইয়াত মই আজি উপস্থিত আছো আৰু ইয়াৰ মোৰ দুটা পাৰ্টনাৰ আছে। এয়া শিলৰ ঘৰত মানে পাৰ্টি কৰি আছে, মানে চেল্ফি উঠি আছে আৰু ন। তো বাই দা ৱে ৱেলকাম বেক টু মাই ইউটিউব চেনেল সমাজ হিমাংশু ৰাৱ। আৰু আজি আপোনালোকক মানে এইটো জেগা দেখুৱাবলৈ মই ভাবিছোঁ। আৰু এইখিনি জেগা মানে যিটো ঝৰ্ণা হয়, ঝৰ্ণাত মানে বহুত পাথৰ আছে আৰু এইটো জেগা আমাৰ ৰিচুৱেল আছে। এইটো কাৰণে আপোনালোকক এক্সপ্ল'ৰ কৰিব বিচাৰিছোঁ। চ' কেনেকুৱা লাগিলে, কেনেকুৱা লাগিছে জনাব কমেণ্ট কৰি, আৰু লাইক দিব নাপাহৰিব, কাৰণ আপোনালোকৰ লাইকে মোক উৎসাহ দিয়ে মানে আৰু নেক্সট ভিডিঅ' বনাবলৈ। চ' আৰু যদি মোৰ চেনেল নতুনকৈ আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব, আৰু যদি ছাবস্ক্ৰাইব কৰে ন আপুনি থকা বেলেগটো প্ৰেছ কৰিব, কাৰণ বেলেগটো প্ৰেছ কৰিলে মোৰ প্ৰথম নতুন নতুন ভিডিঅ' আপলোড কৰিলে মানে নটিফিকেশ্যন যদি পাই যায়, এইটো কাৰণে নটিফিকেশ্যনটো দব বেছি দৰকাৰ ন। চ' চাই থাকক, আপোনাৰ চিনেমা টিক্সৰ বিছ কিছুমান দেখুৱাম। চ' চাই থাকক, ক'লে নাযাওঁ, আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' গাইজ, আমি এতিয়া ঘৰত যাম। চ' ঘৰত যাওঁতে আৰু আপোনালোকক কিছুমান কিছুমান দৃশ্য দেখুৱাবলৈ মই সাজু। চ' চাই থাকক, আৰু কিছুমান দৃশ্য আপোনালোকক দেখুৱাম ৰাস্তালৈকে। চ' আপোনালোকে আহিলে মানে কেনেকুৱা লাগিল ভিডিঅ'টো, কেনেকুৱা লাগিল? যদি ভাল লাগিছে প্লিজ লাইক কৰিব, আৰু যদি মোৰ চেনেল নতুনকৈ আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, আৰু ছাবস্ক্ৰাইব কৰাৰ লগতে মানে কাষত থকা বেল আইকনটো দবাই দিব, মানে প্ৰেছ কৰিব। চ' আজিলৈ ইমানে। এয়া মোৰ দাপোন ভাই, ইয়া ইয়াংডাং, চ' ব্ৰাজিল। চ' আজিলৈ ইমানে। চ' আজিলৈ বাই বাই, চি ইউ নেক্সট টাইম, বাই বাই।